আমি বৰ্তমান আছোঁ চতিয়া ষ্টেচনত। হয়, চাই ল'ব পাৰে। মোৰ লগতে বন্ধু আহিছে, মোৰ খুৰাৰ ল'ৰা হয়, খুৰা নহয় বৰদেউতাৰ। চতিয়া ষ্টেচন चढ़ माथि रेल स्टेशन में उठा भ्यूज तो आँच इनका এই রেল স্টেশন আর কেনেকুয়া লাগিছে ভাই? ভালে লাগিছে, ইমান ধুনিয়া। আপনি আহিব, আপনাদের আহিব, বহুত ভাল। বহুত যাত্রীবিলাক ইয়াত অপেক্ষা করে আছে ট্রেনের কারণে। আমি উপরত উঠি আছো, উপরলৈ চাব পাৰে। বিদায় দিনে কি আছে? প্লিজ কইছো, মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু লগতে বেল আইকন প্ৰেছ কৰিলে হয় যিকোনো ভিডিও আপুনি মোৰ তাত পাই যাব। তেজপুৰৰ পৰা এতিয়া 12:30 আহিব চতিয়াত ষ্টেচনত ৰেল। ইয়াৰ পৰা আকৌ গুৱাহাটীলৈ, গুৱাহাপুৰলৈ গুচি যাব। ইয়াৰ পৰা গুৱাহাপুৰলৈ যাব ৰেল, চাৰিআলি হৈ গুৱাহাপুৰৰ পৰা ওলাব। রেড লাইট জ্বলি আছে, আহিব এটা রেল। ভাল খুদের জয়াত যাত্রী লাইন দেখা উঠা, এই সকল যাত্রী সকল অপেক্ষা করে আছে সাবল পারে ট্রেন। মোৰ ভিডিঅ' ইয়াতে সমাপ্ত কৰিলোঁ। যাতে ভিডিঅ'টো ভাল পালে চাবস্ক্রাইব কৰি ল'ব।